সপোনত কাৰোবাক ভাল পাই পেলাব পাৰি বাধা দিওঁতা কোনো নাই সপোনততো মাজে মাজে গানো গাই দিওঁ মই তাৰ লগত ঠিকেই সপোনত গান গায়ো ভাল লাগে তোমাৰ নামত প্ৰণয়ৰ সপোনবোৰে পুনৰ অভিলেখ ৰচিবলৈ সাজু ৰাজমুকুট থিয়েটাৰ পুৱতি নিশালৈ আখৰাত ব্যস্ত প্ৰসেনজিৎ গুঞ্জন কবিতা চুতীয়া চিন্ময় কটকী নোৱাৰে আপুনি বিৰাট মোৰ পৰা আঁতৰাই নিব কাৰণ তাই জানে যে সমাজৰ দৃষ্টিত মই এটা প্ৰকাণ্ড শূন্য হ'লেও এই শূন্যটোৱে বহুতকে এশ সজাইছে বহুতকে দুশ সজাইছে এইবাৰো ৰাজমুকুটত থাকিব জুবিন পাপনৰ চমক উশাহৰো ভাজে ভাজে মাথো তুমি ৰাজেশ ভূঞাৰ পৰিচালনাৰে মানস কলিতাৰ প্ৰযোজনাৰে 2024-25 বৰ্ষৰ বাবে কিদৰে সাজু ৰাজমুকুট থিয়েটাৰ নামটোতে এটা শক্তিশালী এটা পৰিচয় এটা আছে ৰাজমুকুট মুকুট ক'ত জিলিকে শিৰত পাপন দা আমাৰ ৰাজমুকুটৰ বুকুত আছে আত্মাত আছে জুবিন দাৰ পাপন দাৰ আমাৰ ক্ষেত্ৰত বহুত অৰিহণা আছে তোমাৰ নামত প্ৰণয়ৰ সপোনবোৰে নীলোৎপল ৰায়চৌধুৰীৰ সৈতে এপলক আজি সন্ধিয়া 7:45